নমস্কাৰ বন্ধু বান্ধৱীসকলে, আপোনালোকক ইজুকেশ্যন ফৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। এল ডি এৰ দুটা পদ মুকলি হৈছে আৰু এইকেইটা পদৰ কাৰণে মাহিলী দৰমহা যথেষ্ট ধুনীয়া ৰাখিছে। তো কিদৰে এপ্লাই কৰিব লাগিব, কি কি কোৱালিফিকেশ্যন লাগিব, কিদৰে ছিলেকশ্যন হ'ব, সকলোখিনি ভিডিঅ'টোত আমি কম সময়তে আলোচনা কৰিম। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো আগন্তুক অসমৰ বিভিন্ন এক্সামৰ কাৰণে অসমীয়া মাধ্যমত যদি লাষ্ট ওৱান ইয়েৰ কাৰেণ্ট এফেয়াৰ বিচাৰে, তেনেহ'লে আমাৰ ৱেবছাইট আছাম জি কে পি ডি এফ ডট কম ভিজিট কৰি 79 টকাতে এইখন কিতাপ ল'ব পাৰে। পি ডি এফ কিতাপ হয় 3100 কাৰেণ্ট এফেয়াৰ প্ৰশ্ন উত্তৰ অসমীয়া মাধ্যমত পাব। তো এই ভেকেঞ্চিটো আহিছে কাৰ্বি আংলং অট'নমাস কাউঞ্চিলৰ ফালৰ পৰা, আৰু ইয়াতে কাৰ্বি আংলঙৰ কেণ্ডিডেটখিনি আহে এপ্লাই কৰিব পাৰিব। তো অসমৰ বেলেগ জিলাৰ কেণ্ডিডেটে এই পদকেইটাৰ কাৰণে এপ্লাই কৰিব নোৱাৰে। আৰু ইয়াৰ লাষ্ট ডেট হৈছে 14 আগষ্ট 2021। এল ডি এ অৰ্থাৎ লোৱাৰ ডিভিজন এছিষ্টেণ্টৰ দুটা পদ মুকলি হৈছে। এইকেইটাৰ কাৰণে দৰমহা ৰাখিছে 14,000-49,000 আৰু গ্ৰেড পে 6,200। আৰু ইয়াতে বয়সৰ সময়সীমা হৈছে 18-43 বছৰলৈকে। তাৰোপৰি এছ চি এছ টি বা অ' বি চিৰ কাৰণে এজ ৰিলেক্সেশ্যন থাকিব। তো ইয়াতে কোৱা হৈছে যে স্থায়ী বাসিন্দাৰ প্ৰমাণ লাগিব, প্ৰুফ অফ ৰেচিডেঞ্চি। এপ্লিকেণ্ট মাষ্ট বি এ চিটিজেন অফ ইণ্ডিয়া এণ্ড এ পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ কাৰ্বি আংলং ৱেষ্ট কাৰ্বি আংলং। কাৰ্বি আংলং আৰু ৱেষ্ট কাৰ্বি আংলঙৰ পাৰ্মানেণ্ট ৰেচিডেণ্ট হ'লেহে আপোনালোকে এই পদকেইটাৰ কাৰণে এপ্লাই কৰিব পাৰিব। তো শিক্ষাগত অৰ্হতা বিচাৰিছে মাথো হায়াৰ ছেকেণ্ডাৰী পাছ, আৰু কম্পিউটাৰ ডিপ্ল'মা আপোনালোকক প্ৰয়োজন হ'ব। তো ইয়াৰ যিটো ছিলেকশ্যন প্ৰক্ৰিয়া, সেইটো ৰিটেন টেষ্টত থাকিব, ইংলিছৰ 50 নম্বৰ, জেনেৰেল নলেজৰ 50 নম্বৰ, আৰু এছে ৰাইটিং আৰু এপ্লিকেশ্যন ৰাইটিং থাকিব ইংলিছত, ইয়াতে 50 নম্বৰ থাকিব। তো এইখিনি টপিক আপোনালোকে কভাৰ কৰিবলগীয়া। আমাৰ জুনিয়ৰ এছিষ্টেণ্ট তথা এল ডি এৰ যিখন পি ডি এফ কিতাপ এইখন কিনিব পাৰে, মাথো 85 টকাতে লাভ কৰিব। ইয়াতে জুনিয়ৰ এছিষ্টেণ্ট এল ডি এৰ পূৰ্বৰ প্ৰশ্নকাকতো পাব আৰু জি কে ইংলিছ গ্ৰামাৰ সকলো টপিক লাভ কৰিব। তো এপ্লাই অফলাইন কৰিব লাগিব, ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল আপ কৰি আপোনালোকে এই পদকেইটাৰ কাৰণে এপ্লাই কৰিব লাগিব। আৰু ইয়াতে 20 টকাৰ ৰেভিনিউ টিকট মাৰিব লাগিব যদি অ' বি চি বা জেনেৰেল কেণ্ডিডেট হয়, আৰু এছ চি এছ টিয়ে 10 টকাৰ ৰেভিনিউ টিকট ইয়াতে দিব লাগিব। তো ষ্টেণ্ডাৰ্ড ফৰ্মৰ লিংক বা অফিচিয়েল ন'টিফিকেশ্যন লিংক সকলো আমাৰ ৱেবছাইট আছাম জবছ নিউজ ডট ইনত লাভ কৰিব। ডেছক্ৰিপশ্যনত সকলো লিংক দিছোঁ। আৰু এই পদকেইটাৰ কাৰণে এপ্লাই কৰাৰ কাৰণে লাষ্ট ডেট ৰাখিছে 14 আগষ্ট 2021। তো আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্মৰ লগত 3 কপি আপোনাৰ শেহতীয়া পাছপোৰ্ট ফটো আৰু লগতে এটা ছেল্ফ এড্ৰেছ এনভেলপো দিব লাগিব। আৰু যিখিনি এডুকেশ্যনেল কোৱালিফিকেশ্যনৰ চাৰ্টিফিকেট আছে, এই সকলোবিলাকৰ জেৰক্স কপিত নিজৰ ছিগনেচাৰ মাৰি ইয়াতে এনভেলপৰ ভিতৰত ভৰাই দিব লাগিব। তো ইয়াৰে যিটো এড্ৰেছ, সেইটো হৈছে ডেপুটি ডাইৰেক্টৰ ফুড এণ্ড চিভিল ছাপ্লাইজ কনজিউমাৰ এফেয়াৰ্ছ কে এ এছ চি ডিফু কাৰ্বি আংলং। এই এড্ৰেছটোলৈকে পঠিয়াই দিব লাগিব আপোনালোকে। তো ইম্পৰ্টেণ্ট যিখিনি তথ্য আছিলে এইখিনি আপোনালোকক ভিডিঅ'ত ক'লোঁ। তো ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু পি ডি এফ কিতাপখন আপোনালোকে যদি কিনি লয় বিভিন্ন এক্সামৰ কাৰণে হেল্প হ'ব। তো যথেষ্ট ইয়াতে টপিক কভাৰ হ'ব। তো সোনকালে আপোনালোকে এইখন লৈ ল'ব আছাম জি কে পি ডি এফ ডট কম ভিজিট কৰি। ধন্যবাদ।